অসমীয়াৰ বুকুৰ আমঠু বৰলুই মহাবাহু ব্ৰহ্মপুত্ৰখনৰ বিষয়ে আছে বহু নজনা কথা। আহক আমি সকলোৱে জানো হওক সেই ঘটনাবোৰ, সেই কাহিনীবোৰ যিবোৰ সঁচাই ৰোমাঞ্চকৰ আৰু মনোগ্ৰাহী। মহাবাহু ব্ৰহ্মপুত্ৰ, এই বিশাল নদীখনে মানুহৰ জীৱনত পালন কৰা ভূমিকা, অৱদান আৰু নদীখনক লৈ কৰা ধাৰণাৰ ভিত্তিত ৰচিত হোৱা সাহিত্যৰে অসমীয়া ভাষা চহকী হৈ পৰিছে। ব্ৰহ্মপুত্ৰক কেন্দ্ৰ কৰি লিখা মৃণাল তালুকদাৰৰ চাংপুৰ পৰা ব্ৰহ্মপুত্ৰলৈ কিতাপখনত তেখেতে নদীখনেৰে ডিব্ৰু চৈখোৱা অভয়াৰণ্যৰ মাজেৰে কৰা যাত্ৰা, এই যাত্ৰাত দেখা স্মৰণীয় মুহূৰ্ত যেনে সূৰ্যোদয়, সূৰ্যাস্ত, নৈৰ বুকুত অনুভৱ কৰা বজ্ৰপাতৰ দৃশ্য আদি অতি শিহৰণকাৰী আৰু ৰোমাঞ্চকৰ। তেনেদৰে আমি সাহিত্য একাডেমি বঁটাপ্ৰাপ্ত কবি অজিত বৰুৱাৰ ব্ৰহ্মপুত্ৰ ইত্যাদি পদ্য নামৰ কবিতা সংকলনখনত 19 শতিকাত ব্ৰহ্মপুত্ৰ নদীয়ে সন্মুখীন হোৱা পৰিচয় সংকটৰ কথা পঢ়িবলৈ পাওঁ। সেই অজিত বৰুৱাদেৱে তেওঁৰ লিখনিত কৈ গৈছে যে অসমীয়া ভাষা ব্ৰহ্মপুত্ৰ নদীৰ সুতৰ নিচিনাকৈ ৰাজ্যৰ মাজত একেদৰে চলি আহিছে আৰু আগলৈকো চলিব। অৰূপ দত্তৰ দ্য ব্ৰহ্মপুত্ৰ নামে কিতাপখনত ব্ৰহ্মপুত্ৰ নদীৰ নামটোৰ বৈশিষ্ট্যৰ কথা ক'বলৈ গৈ লিখকে লিখিছে যে কালিকা পুৰাণত প্ৰথম ব্ৰহ্মপুত্ৰ নাম উচ্চাৰণ হয়। তাত উল্লেখিত ব্ৰহ্মপুত্ৰৰ জন্ম কাহিনী অনুযায়ী ব্ৰহ্মাৰ পুত্ৰ হিচাপে নদীখনৰ নাম ব্ৰহ্মপুত্ৰ হয়। পথিজ্যোষা সাহিত্যিক পূৰৱী বৰমুদৈৰ সাহিত্য একাডেমি বঁটা বিজয়ী উপন্যাস শান্তনু কুললন্দনত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ আলামত গঢ় লৈ উঠা সভ্যতাৰ কথা উল্লেখ কৰোঁতে লেখিকাই বিভিন্ন উপকাহিনী সংযোগ কৰিছে। শেষত অসমীয়া সাহিত্যত বৰ্ণিত মহাবাহু ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য আৰু বৈচিত্ৰ্য আমি এনেদৰে ক'ব পাৰোঁ। লুইতৰ দৰে বৰ্ণই ক'ত আছে কোৱা, ঘূৰি অহা বসুমতী তথাপি নোপোৱা। জড়িত হৈ থাকক ব্ৰহ্মপুত্ৰ নদীৰ বিষয়ে আন এক ৰোমাঞ্চকৰ বিষয় লৈ। আমি লগ পাম পৰৱৰ্তী খণ্ডত।